नैबे बाथ्राखौ बिथांमोना मानो होनदों आरो उदालगुरिनि जे लटारि जादोंमोन लटारिया जे जेनुइन जायासै बिनि केसआ मा जाखो नैखौबो आं खौरां होगोन बेनिजों लोगोसे उखिल गगৈ जे एमएलए बयबो मिथिगौ मानि थाखाय दिनैनि दिनाव बर'फोरखौ लानानै बर'फोरनि थाखाय बिदि बुंनो गोनां जादों आरो मानो बुंदों बिथाङा आरो बे बाथ्राफ्रा मा नैबे खौरांखौ साफ्रोमबो बर'फ्रा नायनानै लानाया गाहाम खौरांखौ फोसावदों बिथांमोना प्रमोद बरुवा इतिमध्ये दिल्ली और दिसपुरर मानुह रूपे दिल्ली और दिसपुरर रिप्रेजेंटेटिव रूपे बड़ो मानुहर स्वाधिकाৰৰ प्रश्नটো কিমান কমাব পাৰি তাৰ কাৰণে কাম কৰিছে যি সময়ত আমি বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ কথা কৈছিলোঁ যি এখন সেপাৰেট ষ্টেটৰ কথা কৈছিলে আনকি বড়োসকলৰ এটা পাৰ্টে সেপাৰেট সভৰেন ষ্টেটৰ কথা কৈছিলে সম্পূৰ্ণ ৰাষ্ট্ৰ এখন গঠনৰ কথা কৈছিলে মানে স্বতন্ত্ৰ বড়ো জাতিৰ কথা কৈছিলে বড়ো ৰাষ্ট্ৰ এখনৰ কথা কৈছিলে সেই জাতিৰ লিডাৰ এতিয়া প্ৰমোদ বৰুৱাই যি ধৰণে মানে হিমন্ত বিশ্ব শৰ্মাৰ হাতৰ ওচৰত সাৰেণ্ডাৰ কৰে প্ৰমোদ বৰুৱা ডাঙৰীয়া আপোনাৰ স্বজাতিৰ মানুহক খেদি লৈ বিটিএডিৰ স্থায়ী বাসিন্দাক খেদি লৈ আপুনি আদানিক আপুনি অমিত শাহক তেল মাৰিবৰ কাৰণে আদানিক মাটি দি যদি কাৰোবাক বেঘৰ কৰে তেলা আপোনাকো খুদাই এৰা নহব যে হাগ্ৰমা মহিলাৰ দিনতেই বড়ো মানুহবিলাকৰ স্বাধিকাৰৰ প্ৰশ্নটো অলপ তীব্ৰতৰ আছিল আজি প্ৰমোদ বৰুৱা অহাৰ পাছততো হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত যি ধৰণে চাৰেণ্ডাৰ কৰি দিছে যি ধৰণে প্ৰমোদ বৰুৱা অহাৰ পাছত আজি দিল্লীৰ ওচৰত দিছপুৰৰ ওচৰত মোৰতো এনেকুৱা লাগে যে প্ৰমোদ বৰুৱাই প্ৰত্যেকটো কথা ক'বলৈ অমিত শাহৰ পৰা পাৰ্মিশ্যন লৈ লয় বিটিআৰ নিৰ্বাচন আহি আছে কিবা ৰল ল'ব আপুনি নাই নলওঁ আপোনালোকে বড়ো মানুহৰ মাজত নিজৰ শাসন ৰাখক বিজেপি কংগ্ৰেছ কাকো সোমাবলৈ নিদিব যি কাজিয়া লাগে নিজৰ ভিতৰত কৰক যি ভাল হয় বেয়া হয় দালালি কৰিলেও নিজৰ ভিতৰত কৰক যি পইচাকেইটা বিক্ৰী দিলে যায় সেইকেইটাকে বাহিৰৰ হিমন্তহঁতক খাব নিদিব তো এটিএম বনাবলৈ নিদিব বিটিআৰটোক হিমন্তৰ মই অসমবাসী ৰাইজক জনাব খুজিছোঁ যে যেতিয়াই সুযোগ পাওঁ তেতিয়াই বিধানসভাত মই এটা প্ৰস্তাৱ আনিম কোন ডিভাইচত আনো কথাটো পাতি ল'ব লাগিব কোনটো আমাৰ ৰোলত আনিব লাগিব কথাটো পাতি লৈ যে উপেন্দ্ৰনাথ ব্ৰহ্ম বডোফা আমাৰ বড়ো জাতিৰ পিতৃ উপেন্দ্ৰনাথ ব্ৰহ্মক ভাৰত ৰত্ন দিব লাগে दा नोंथांमोना बे खौरांखौ मोननो हाबाय लोगोसे नैबे भिडिअ'आ जाहैबाय आं फुल होनो थांगासिनो दं उदालगुरिनि जाय लटारि बेखौहाय जों माखासे मानि सोद्रोमाफोर केस होफिननाय जादोंमोन मानो फेक खालामखो गोबां मानसिफोरा एनडिएफबिखौ फोथायनानै बे लटारिखौ लादोंमोन सेरेगा फाउन्डेसननि दा बे केसआ सोलिगासिनो दङ आरो बिथांमोननियावहाय एबार नटिस थांगोन वारेन्ट इसु जागोन बिथांमोना जुदि कर्टआव फैयाब्ला एरेस्ट जानायनि दा बेसेबांसिम आवगायलाङो केसआथ' रेजिस्टार जाबाय कर्टआवहाय जों रावबो पुलिसनोबो होआखै जाहाथे गोबावजोंबाबो मोजां जास्टिसखौ मोनो हालानैनो गावस्रा इसियाव थानानै जोंहा थानांगौ एमजे मा एमजे साला बेंगलनि हिनजाव लाग्रा